Thank you নমস্কাৰ দুপৰৰ শিৰোনামলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি প্ৰথমটো খবৰ তিনিগৰাকী প্ৰৱক্তাক একেলগে হেৰুৱাই শোকত বিহল হৈ পৰিছে টিয়কৰ চি কে বি মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকল কান্দোনত ভাঙি পৰিছে শিক্ষাৰ্থীকে ধৰি সহকৰ্মীসকল নিশা ডেৰগাঁৱৰ কাকডুঙাত ভয়াৱহ পথ দুৰ্ঘটনাত নিহত হৈছিল তিয়কৰ চি কে বি মহাবিদ্যালয়ৰ তিনিগৰাকী প্ৰবক্তা তিনি প্ৰৱক্তাৰ মৃত্যুত শোক প্ৰকাশ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিশা প্ৰায় এঘাৰমান বজাত সাতত্ৰিছজন ৰাষ্ট্ৰীয় ঘাইপথত এখন স্কৰপিঅ' আৰু অইল টেংকাৰৰ মাজত মুখামুখি সংঘৰ্ষত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে তেতিয়াহ'লে নিহত হৈছিল প্ৰবক্তা ৰঞ্জিত ৰঞ্জন শইকীয়া আৰু কেশৱ হাজৰিকা আনহাতে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে জিণ্টু ফুকন নামৰ আন এগৰাকী প্ৰবক্তাৰো এতিয়াও মৃত্যুৰে যুঁজি আছে নৰেণ শইকীয়া নামৰ প্ৰবক্তাগৰাকী সৰু পথাৰ মহাবিদ্যালয়ত অনুষ্ঠিত হৈ থকা ডিব্ৰুগড় বিশ্ববিদ্যালয় যুৱ মহোৎসৱৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাতে সংঘটিত হৈছে এই কৰুণ দুৰ্ঘটনাটো শোকাবহ দুৰ্ঘটনাৰ বাবে বাতিল কৰা হৈছে ডিব্ৰুগড় যুৱ মহোৎসৱৰ সকলো কাৰ্যসূচী কেৱল ছাত্ৰ ছাত্ৰীসকল শোকাবহ দুত হৈছে ঘন কুঁৱলীৰ বাবে এই সন্দেহ প্ৰকাশ কৰা হৈছে ডেৰগাঁৱত নিশাৰ ভাগত এই শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে তিনিগৰাকী প্ৰৱক্তা নিহত হোৱাৰ খবৰে এতিয়া শোকাচ্ছন্ন কৰি তুলিছে পৰিৱেশ আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত হাজৰিকা আপোনাৰ ওচৰলৈ আহিছো হয় পাপৰি যি আচলতে ঘটনা সংঘটিত হ'ল যোৱা নিশা ডেৰগাঁৱৰ বালিজান সমীপত সাতত্ৰিছ নং ঘাইপথত তিনিগৰাকী প্ৰৱক্তা একেখন মহাবিদ্যালয়ৰ তিনিগৰাকী প্ৰৱক্তা ইতিমধ্যে হেৰাই গৈছে দুগৰাকী স্থিতাতেই মৃত্যু হৈছিলে আৰু এগৰাকী আজি পুৱাৰ ভাগত কাহিলি পুৱাতে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত আচলতে মৃত্যুৰে যুঁজি অৱশেষত হাৰ মানিলে জিনটো মণি ফুকন তেওঁ ইতিমধ্যে মৃত্যু হ'ল তাৰ সমান্তৰালভাৱে এতিয়া মহাবিদ্যালয়খনত কেৱল মাত্ৰ শোকাকুল পৰিৱেশ কাৰো মুখত মাত নাই ছাত্ৰ ছাত্ৰীসকলে কেৱল আগ্ৰহেৰে ৰৈ আছে তেওঁলোকৰ মৰমৰ শি যি শিক্ষক তেওঁলোকৰ তেওঁক তেওঁলোকক বিদায় শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে সকলো ইয়াতে একত্ৰিত হৈছে বিভিন্ন দল সংগঠন ইয়াত উপস্থিত হৈছে জাতি সংগঠনৰ সকলোৱে আহি যে শিক্ষক সহকৰ্মীসকলো ইয়াত উপস্থিত হৈছে প্ৰত্যেকেই শেষ শ্ৰদ্ধাঞ্জলি জনাব আচলতে ৰঞ্জিত ৰঞ্জন শইকীয়া জিণ্টুমণি আৰু কেশৱ হাজৰিকা এই তিনিওগৰাকী প্ৰৱক্তা এক কথাত ক'ব লাগিব যে এই তিনিওগৰাকী প্ৰৱক্তা আছিলে এই মহাবিদ্যালয়খনৰ সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰত শৈক্ষিক উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা আগবঢ়াইছিলে যাৰ কাৰণে তেওঁলোক শোকত মিয়মাণ হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ মাজতো বন্ধুত্বসুলভ এক মনোভাৱ আছিলে তেওঁলোকে সদায় বন্ধুত্বৰভাৱে ছাত্ৰ ছাত্ৰীসকলৰ লগত তেওঁলোকে বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলে যে আজি পুৱাই যে নিশাৰ ভাগতে যেতিয়া এই ঘটনা সংঘটিত হৈছিলে এই ঘটনা সংঘটিত হোৱাৰ খবৰ যেতিয়া বিয়পি পৰিছিলে তেতিয়া প্ৰত্যেকজনে আচলতে ৰাতিটো শুব পৰা নাছিলে শান্তিৰে শুব পৰা নাছিলে সকলোৰে চকুৰ টোপনি কাঢ়ি লৈ গৈছিলে যিহেতু ৰঞ্জিত ৰঞ্জন শইকীয়াই হওক বা কেশৱ হাজৰিকাই হওক মই পূৰ্বৰ প্ৰতিবেদন উল্লেখ কৰিছো যে এইকেইগৰাকী প্ৰৱক্তাই যে তিয়কিয়া ৰাইজৰ লগত বিভিন্ন সময়ত সহযোগিতাত আছিলে বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতো জড়িত আছিলে যাক লৈ আচলতে সকলো আচলতে ইয়াত উপস্থিত হৈছে সকলো সচেতন ৰাইজৰ পৰা আৰম্ভ কৰি দল সংগঠ উপস্থিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ ছাৰ যিহেতু ৰঞ্জিত ৰঞ্জন শইকীয়াক আপুনিও খুব ভাল ধৰণে লগ পাইছিলে কেশৱ হাজৰিকাকো লগ পাইছিলে তেওঁলোক এতিয়া আমাৰ মাজৰ পৰা হেৰাই গৈছে কালি শুনাৰ লগে লগে মই ৰাতিপুৱা যেতিয়া এই নিউজত দেখিলোঁ আৰু ওচৰৰ মানুহজনে আহি ক'লেহি লগে লগেই মই মৰ্মাহত কাৰণ এই দুয়োজনকে মানে বিশেষকৈ ৰঞ্জিত আৰু মানে কেশৱ হাজৰিকা এই দুয়োজনে শিক্ষক সমাৰোহৰ সময়ত মোৰ লগত যিমানখিনি সহযোগিতা আগবঢ়ালে সেইখিনি পাহৰি তাৰোপৰি যেতিয়াই আহোঁ কলেজখনলৈ আটাইবোৰৰ লগতে সেইধৰণে মিলা মিছা কৰি আৰু এওঁলোক দুজনে বেছি আগ্ৰহেৰে য'তেই দেখে ত'তেই মাতি আনি বিভিন্ন ধৰণৰ সমস্যা বিভিন্ন ধৰণৰ কথা বতৰা বিষয়ৰ ওপৰত আলোচনা হয় সেইবিলাকতো তেওঁলোকে অংশগ্ৰহণ কৰে আৰু আমাক দিহা পৰামৰ্শ বিচাৰে আমি যি পাৰোঁ দিওঁ এতিয়া এই গোটেইবোৰ কিবা সাঁথৰ সাঁথৰ যেন লাগিছে জন্তু ফুকনটো তেনেই শেহতীয়াকৈ সি জইন কৰিছিলে তাৰ লগত বৰ বেছি দিনৰ চিনাকিও নাই তথাপিতো সেইকেইদিনতে তাক এনেদৰে আপোন হৈ পৰিছিলে নৰায়ণৰ কথাটো ক'বই নালাগে সি ভাতৃ প্ৰতিম এই গোটেই কথাখিনি এতিয়া মনলৈ কোনেও আচলতে সহজভাৱে মানি ল'ব পৰা নাই তেওঁলোকৰ আচলতে ভাষ্যতে প্ৰকাশ পাইছে যে আজি এই তিনিগৰাকী মেধাবীষ প্ৰৱক্তা এই তিনিওগৰাকী প্ৰৱক্তা নাইকিয়া হৈ যোৱা বিষয়টো কোনেও সহজভাৱে ল'ব পৰা নাই প্ৰত্যেকৰে মা মনত মাত্ৰ দুখ আজি আমি পৰিয়ালৰ লোক ইতিমধ্যে উপস্থিত হৈছেহি কেশৱ হাজৰিকাৰ পৰিয়ালৰ লোক যিহেতু কেশৱ হাজৰিকাৰ ঘৰ ডুমডুমাত ডুমডুমাৰ পৰা ইতিমধ্যে ভাতৃ আহি উপস্থিত হৈছেহি আৰু কেশৱ হাজৰিকাৰ পত্নী ইয়াতেই অধ্যাপনা কৰে তেওঁ কৰবী হাজৰিকাৰ তেওঁ ইয়াতে আছিলে কালি নিশাৰ ভাগত ইয়াতে আছিলে তেওঁলোকৰ পৰিয়ালৰ লোক ইতিমধ্যে ইয়াত উপস্থিত হৈছেহি ইয়াতেই কিছু সময়ৰ পিছতে আৰু এঘণ্টা ডেৰ ঘণ্টাৰ পিছতেই ইয়াতে শেষ শ্ৰদ্ধাঞ্জলি জনাব আৰু জনোৱাৰ পিছতেই তেওঁলোকক আচলতে নস্বৰ দেহ ঘৰলৈ লৈ যোৱা হ'ব মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি দেখোঁ যে চিকে বি কলেজৰ লগত আপোনাৰ এটা আম্মিক সম্বন্ধ আছে আৰু সেই ক্ষেত্ৰত কিন্তু আপুনি যেতিয়াহে এইকেইগৰাকী প্ৰৱক্তাক প্ৰথমতে লগ পোৱা হয় তেওঁলোকৰ সেই চিৰ পৰিচিত হাঁহিটোক লৈ আজি ৰাতিপুৱা যেতিয়া হঠাৎ বাতৰিটো পাইছোঁ তেতিয়া বৰ মোমাণ্টিক বেদনা পাইছোঁ কাৰণ টিয়ক কলেজৰ বিশেষকৈ তেখেতে কোৱাৰ দৰেই মই ওতপ উতপ জড়িত হৈ আছিলোঁ বহুদিনৰ পৰাই আৰু কেশৱক কেশৱ মোৰ ভাতৃ প্ৰতিম আছিল আৰু অকল টিয়ক কলেজেই নহয় টিয়ক অঞ্চলৰ সকলো সামাজিক অনুষ্ঠানত বিশেষকৈ আমাৰ পূব যোৰহাট শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰী সমাৰোহৰ লগত প্ৰাক্তন সম্পাদক আছিল কি কেশৱ হাজৰিকা আৰু আমাৰ ৰঞ্জিত শইকীয়া তাৰ উপৰি যোনটো এই তিয়ক কলেজত যেতিয়া আমি এই অনুষ্ঠানবিলাক পাতিছিলোঁ তেওঁলোক অনবৰতে জড়িত হৈ আছিল গতিকে তেনেকুৱাকেইজন লোক আজি আমাৰ মাজৰ পৰা হেৰাই যোৱাত আমি বৰ বেদনা পাইছোঁ টিয়ক কলেজেই নহয় টিয়ক অঞ্চলৰ সকলো ৰাইজে এনেধৰণে এই মৰ্ম বিবেদনা পাইছে ই কেতিয়াও আমাৰ আমি আশা কৰা নাছিলোঁ মাত্ৰ এটাই কওঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁলোক তিনিজনৰ আত্মাই যাতে শান্তি পায় মই তাক তিনিওগৰাকী আচলতে মেধাৱী প্ৰৱক্তাৰ আত্মাই চিৰ শান্তি লাভ কৰক এগৰাকী প্ৰাক্তন আছে অশিক্ষক আছে মই ছাৰৰ ওচৰলৈ আহিছোঁ ৰঞ্জিত ৰঞ্জন শইকীয়া লগতে কেশৱ হাজৰিকা কেশৱ হাজৰিকাই খুব সুন্দৰভাৱে অভিনয় কৰিছিলে যাৰ কাৰণে আৰু দেখোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজতে থাকিয়েই তেওঁলোক ভাল পাইছিলে বেছি সময় ছাত্ৰ ছাত্ৰীৰ লগতে থকা পৰিলক্ষিত হৈছিলে যিহেতু আপুনিও ইয়াতে কৰ্মৰত আছিলে মই এইখন কলেজতে কৰ্মৰত আছিলোঁ ৰঞ্জিত ৰঞ্জন শইকীয়া মোৰ ছাত্ৰ আছিল আৰু পিছত প্ৰাক্তন ছাত্ৰ ছাত্ৰী মঞ্চত ময়ো জড়িত হৈ আছিলোঁ কেশৱ শইক হাজৰিকা মোৰ দিনতে তেওঁ ইয়াত নিয়োগ পাইছিল মোৰ একে ডিপাৰ্টমেণ্টৰ আছিল একে বিভাগৰ আৰু খুব এজন মেধাসম্পন্ন শিক্ষক আছিল তেওঁ ডেকা ল'ৰা স্প্ৰেড তেওঁলোকৰ এটা কথাই মোক বিশেষ আকৰ্ষণ কৰিছিলে যে সামাজিক ক্ষেত্ৰত সামাজিক যি দায়বদ্ধতা এই দায়বদ্ধতা সম্পূৰ্ণৰূপে পালন কৰিছিল কেশৱ হাজৰিকাই কলেজখনৰ ছাত্ৰ ছাত্ৰীৰ উপৰিও এই গ্ৰাম্যাঞ্চলৰ এইখন এখন গ্ৰাম্যাঞ্চলৰ মহাবিদ্যালয় গ্ৰাম্যাঞ্চলৰ বিভিন্ন অঞ্চলত তেওঁৰ মানুহৰ লগত চিনাকি আছিল এইটো এটা তেওঁ ডাঙৰ কৃতিত্ব এই মই মোৰ সতীৰ্থ পূৰ্ণই দেখুৱাইছে যে ছাত্ৰ ছাত্ৰীসকলৰ যি অৱস্থা সেই অৱস্থাও দেখুৱাইছোঁ যে পুৱাৰে পৰা আহিছে তেওঁ পুৱাতে আহি কেৱল মাত্ৰ কান্দোনত ভাগি পৰিছে তোমাৰ ওচৰলৈ আহিছোঁ ৰঞ্জিত ৰঞ্জন শইকীয়া ছাৰক কেশৱ হাজৰিকা ছাৰক বিশেষকৈ কেশৱ হাজৰিকা ছাৰ তোমালোকৰ লগতে বিশেষ সময় কটোৱা দেখিছোঁ হয় তেওঁ বিভিন্ন ধৰণে আমাৰ লগত কটাইছিলে সময় আৰু বহুত মৰমে মৰম আৰু আন্তৰিকতাই তেওঁ আমাক পাঠদান কৰিছিলে যদিও আমি তেওঁলোকৰ বিভাগৰ নহয় তথাপিও তেওঁ ক্লাছ কৰিবলৈ আমি সুবিধা পাইছিলোঁ বহুত মৰম কৰিছিলে আৰু তেওঁ হাঁহি কবিৰূপেও পৰিচিত আছিলে ভালকৈ ছাৰ বহুত ধেমেলীয়া আছিলে বহুত হাঁহি মানে চবৰে লগতে ফ্ৰী আৰু আমাক ষ্টুডেণ্ট হিচাপে ষ্টুডেণ্টতকৈ নিজৰ ল'ৰা ছোৱালী বুলি বেছি ভাল পাইছিলে নিজৰ ল'ৰা ছোৱালীৰ দৰে ব্যৱহাৰ কৰিছিলে নিজৰ সন্তানৰ দৰে ব্যৱহাৰ কৰা এগৰাকী শিক্ষকক আচলতে কেনেধৰণে পাহৰিব পাৰিব সেয়া অত্যন্ত এটা দুৰ্ভাগ্যজনক কথা তেওঁলোকৰ দুখ দুখ লগাটো একেবাৰে স্বাভাৱিক কথা বিভিন্ন সময়ত তেওঁলোকৰ নিজৰ সন্তানৰ দৰে ব্যৱহাৰ কৰিছিলে বুলি ইতিমধ্যে আমাক অৱগত কৰিছে যে গোটেই ছাত্ৰ সকলোবিলাক ছাত্ৰ কেৱল মহাবিদ্যালয়ত বৰ্তমান অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলে নহয় প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলো আহিছে আমি দেখিছিলোঁ যে পুৱা পুৱাৰে পৰা আছু আহি ইয়াত উপস্থিত হৈছিলে আচুৰ বিষয়ববীয়াসকল তেখেতসকলে আহি পতাকা আচলতে অৰ্ধনীমিত অৱস্থাত ৰাখিছে আৰু সমগ্ৰ তিয়কৰ যি ব্যৱসায়িক প্ৰতিষ্ঠানেই হওক বা শিক্ষানুষ্ঠান আন আন অনুষ্ঠান প্ৰতিষ্ঠানেই হওক সকলোবিলাক কিন্তু আজি বন্ধ ৰাখিছে এনেধৰণৰ শাৰী পাতি সকলোৱে অপেক্ষা কৰিছে তেওঁলোকৰ মৰমৰ শিক্ষক তেওঁলোকৰ শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে তেওঁলোকে কি কবা এই মুহূৰ্তত কি অনুভৱ হৈছে যিহেতু হেৰুৱাই পেলোৱা হৈছে নিজৰ অতি মৰমৰ শিক্ষক কেশৱ ছাৰক এই মুহূৰ্তত আমাৰ মাজত নাই কবলৈ একো ভাষাই বিচাৰি নাই পোৱা ইয়াত ৰঞ্জিত ছাৰ আমাৰ ডিপাৰ্টমেণ্টৰ হিষ্ট্ৰী আমি এটা অংশ হেৰুৱাই পেলালোঁ গোটেই মহাবিদ্যালয়খনৰ তিনিজনকৈ ছাৰ প্ৰত্যেকটো ক্ষেত্ৰতে আমাক নিজৰ নিজৰ বুলি আমাক সকলোতে সহায় কৰিছিলে মানে হয় তেওঁলোকে আচলতে কথা ক'ব পাৰিব অৱস্থাত নাই মোৰ যিহেতু মই কৈছোৱেই বাৰে বাৰে উল্লেখ কৰিছোঁ তেওঁলোকৰ যি আচলতে মহাবিদ্যালয়খনত তেওঁলোকৰ যি আচলতে কাম কাজ কৰিছিলে সেই কাম কাজখিনিক লৈ তেওঁলোকে কোনো কাৰণতে আচলতে পাহৰিব নোৱাৰে বিশেষকৈ সাংস্কৃতিক দিশটোত সাংস্কৃতিক দিশটোত কেশৱ হাজৰিকাৰ গুৰুত্ব অপৰিসীম আছিলে তেওঁ এজন দক্ষ অভিনেতাও আছিলে আৰু তাৰ সমান্তৰালভাৱে কবি আছিলে তেওঁ তেওঁ যথেষ্ট সুন্দৰভাৱে আবৃত্তি কৰিছিলে সেই কথাবিলাক আচলতে তেওঁলোকে সহজভাৱে সেই হেতু ল'ব পৰা নাই পৰিৱেশটো চাওক যে কোনেও কাৰো মুখত মাত নাই কেৱল বহি আছে যেন তেওঁলোক মুকল হৈ পৰিছে তেওঁলোক নিস্তব্ধ হৈ পৰিছে যিহেতু মৰমৰ শিক্ষক ৰঞ্জিত ৰঞ্জন শইকীয়া নাই কেশৱ হাজৰিকা নাই জিন্তুমণি ছাৰ আৰু নাই তাক লৈ কোন কোন ৰঞ্জিত ৰঞ্জন শইকীয়া ছাৰে পঢ়ুৱাইছিলে তোমালোকক আমি নাপালো ইতিমধ্যে কিন্তু ছাৰ তোমালোকৰ লগতে থকা দেখোঁ প্ৰায় প্ৰায়বিলাকে কেশৱ হাজৰিকা ছাৰ তোমাৰ লগত কেশৱ হাজৰিকা ছাৰ আমাৰ আছামিছ ডিপাৰ্টমেণ্টৰ হয় তেওঁ আজি আমাৰ পৰা চিৰজনৰ কাৰণে আঁতৰি গ'ল বহুত দুখ লাগিছে ইয়াতকৈ আৰু ক'ব নোৱাৰোঁ